কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বানপানী এতিয়া লাহে লাহে কমি গৈ আছে, আমি অবজাৰ্ভ কৰি আছোঁ। তো এতিয়া কাৰেণ্টলি 95 কেম্পছ ইনাণ্ডেশ্যন কণ্ডিশ্যনত আছে। আৰু মই আজি মিহিমুখ ফালে আমি দেখা পাইছোঁ অলপ পানী দুইফালে কামি হৈ আছে। এইটো তাত এতিয়ালৈকে 58 এনিমেলছ ৰেস্কিউ কৰিবলগীয়া হৈছে বিভিন্ন এৰিয়াৰ পৰা। তাৰ মাজত সাতটা বন্যপ্ৰাণী, মেইনলি হক ডিয়েৰ কেপচাৰ মাৰি মেক্সিমাম ডেথ হৈছে। আৰু টোটেল ভিতৰতো ড্ৰাউনিং কেছো হৈছিল, সেইটো মিলাই আমাৰ টোটেল মৰ্টেলিটি হৈছিল 31 হয়। তাৰ ভিতৰতে আমাৰ দুটা ঘৰৰ পোৱালি ভিতৰত ড্ৰাউনিং হৈছে, এটা কহৰাত আৰু এটা আগ্ৰতলী এতিয়া ড্ৰাউনিং কেছত দুটা গৰু পোৱালিৰ মাজত হৈছে। আৰু ৰেস্কিউৰ মাজত আমাৰ এটা গৰু পোৱালি ৰেস্কিউ কৰা হৈছে কালি, এইটো মাদাৰৰ পৰা ছেপাৰেট হৈছিল, সেইকাৰণে এইটো ৰেস্কিউ কৰিবলগীয়া হৈছিল, গাঁৱৰ মাজত আছে। আৰু এটা হাতী পোৱালি আজি ৰাতিপুৱা কাৰ্বি আংলং দেওপানী এৰিয়াত এটা হাতী পোৱালি ৰেস্কিউ কৰা হৈছে। বাট পথবিলাক মুকলি হৈছিল অলপ ৰাস্তাৰ ভিতৰত, যিটো ৰোড পেট্ৰল ৰোডবিলাক নেশ্যনেল পাৰ্কৰ ভিতৰত এতিয়া পানী আছে, মেক্সিমাম এৰিয়াত পানী আছে। চ' এতিয়া পেট্ৰলিং আমি বটেদি কৰি আছোঁ, এইটো বটেদি কৰিবৰ কাৰণে আমাৰ এতিয়া গোটেইকেইটা আমি আগতে প্ৰিপেয়াৰ কৰি থোৱাৰ কাৰণে এতিয়া আমাৰ পেট্ৰলিং কণ্টিনিউ চলি আছে। হাইলেণ্ডবিলাক কেনেকুৱা হয়? জীৱ জন্তুৱে আমি কেম্পৰ পৰা আমাৰ যিমান ইনফৰ্মেশ্যন আহিছে সিমানো হাইলেণ্ড আছে, তাত জীৱ জন্তু শ্বেল্টাৰ লৈছে।